ড্ৰেগন ফ্ৰুইটৰ পুলি আমি ডালৰ পৰাই তৈয়াৰ কৰিব পাৰি। আপোনালোকক মই এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম কেনেকৈ ড্ৰেগন ফ্ৰুইটৰ পুলি আমি এই ডালৰ পৰাই তৈয়াৰ কৰিব পাৰিম। আহক ভিডিঅ'টো চাওঁ। এনেকুৱা ডাল এটা ল'ব, য'ত ধৰক এই জইণ্ট এটা আছে, আৰু জইণ্টটোতকৈ আগটো ধৰক বেছি দীঘল হ'ব নালাগে। এই নাইফখনতে আপুনি জুখি ল'ব পাৰিব, এই কাটাৰখনতে কিমান দীঘল হৈছে। প্ৰায় 1 ফুটমান দীঘলীয়া এনেকুৱা জইণ্ট থকা ডাল পাব নহয়। বহুত বেছি দীঘল ডাল ল'লে আপোনালোকৰ অসুবিধা হ'ব ৰুবলৈ। এনেকুৱা সৰু ডাল এটা ল'ব, আৰু এই জইণ্টটো দেখিছে নহয়, এই জইণ্টটোতে এইখিনিতে এই জইণ্টটোত কাটি দিব এনেকৈ। এই জইণ্টটোত এতিয়া মই কাটি দিলোঁ। এতিয়া চাওক, এইখিনিতে মই কাটিলোঁ এই জইণ্টটোত। এই জইণ্টটোত কটাৰ কাৰণে এটাই, মই এনেকৈ মাজত কাটিও এইটো পচাব পাৰিম। মাজত কাটি পচালে ইয়াত কি হ'ব, ইয়াত আপোনাৰ ভেঁকুৰ অহা চান্স আছে, গেলি যোৱা চান্স আছে। সেইটো কাৰণে মই এই জইণ্টটোত কাটিছোঁ, যিটো আমাৰ ডালৰ মাজত পাপৰ জইণ্ট। এই পাপটোত এটা পাপ হৈ থাকিব, আৰু এই গাঁঠিটোৰ ওচৰত ভেঁকুৰ ধৰা চান্সটো বহুত কম আছে। সেইটো কাৰণে পৰাপক্ষত গাঁঠিটো ৰখাকৈ কাটিলে ভাল। এতিয়া মই গ্ৰ' বেগত, সৰু গ্ৰ' বেগত এডোখৰ পচাম। এতিয়া মই মাটি অলপ ল'ম, যিকোনো মাটি হ'লেই হ'ল। মই নৰ্মেল মাটি লৈ ইয়াত অলপ কেঁচুসাৰ মিক্স কৰি লৈছোঁ, আৰু এনেকুৱা গ্ৰ' বেগ এটা ল'ব। গ্ৰ' বেগটো 20% মান মাটি ভৰাই ল'ব। তাৰপিছতে এই ডালটো 1.5-2 ইঞ্চিমান পোত যোৱাকৈ মাটি ভৰাই দিলেই হৈ গ'ল। বহুত বেছি পুতিব নালাগে, আৰু একেবাৰে কম পুতিলেও লুজ হৈ যাব। সেইটো কাৰণে 1.5-2 ইঞ্চিমান পুতি দিব। এইদৰে ভালকৈ মাটিটো ভৰাই হোৱাৰ পিছত অলপ টাইট কৰি দিব, যাতে লৰি নাযায় পুলিটো ৰোৱাৰ পিছত। আৰু এতিয়া অকল পানী দিবলৈহে বাকী আছে, হৈ গ'ল। ভালদৰে পানী অলপ দি দিব। বহুত বেছি পানী দিব প্ৰয়োজন নাই, ড্ৰেগন ফ্ৰুইটত একেবাৰে কম পানী দিলেই হয়। আৰু তাৰপিছত অলপ ছাঁ পৰা জেগাত ৰাখি দিব। কেইদিনমানৰ কাৰণে ছাঁত ৰাখিলে ভাল। আৰু এতিয়া আমি চাম 2 মাহৰ পিছৰ ৰিজাল্টটো। ইয়াত প্ৰায় শিপা ওলাই গৈছে, এইবোৰ শিপা দেখিছেনে? শিপা ওলাই গ'ল, এইফালেও ওলাই গৈছে এইবোৰ শিপা। অলৰেডি হৈয়ে গ'ল। এতিয়া মই আপোনালোকক এইটো উলিয়াইও দেখুৱাম। দেখিলে কিমান চিম্পুল। আৰু যদি ড্ৰেগন ফ্ৰুইটৰ ওপৰত কিবা বেলেগ টপিক ডিছকাছ কৰিবলগীয়া আছে, তেতিয়া আপোনালোকে মোক কমেণ্ট কৰি জনাব। আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। ধন্যবাদ।